Samoguri Parko Ronghang out Bonoria Hatirupotrop Nika Hatia Pangi Londoponto Corilla, Ronghang Prathomic Vitalo, Rongon Barry Kendro Hika Grohon or Brabonsit of Vitalo Conobu Satro Sachi Vitalo Conor Deval Pagi Parahongat, Rise at Onkito Hopers. Visual Dequasomi, Hatia Pangile, Ronghang Prathomic Vitalo, Rongon Barry Kendro Ita Satro Sachi Hokol Honkito Hopers, Hika Grohon or Brabonsit of Hobologia Jose, a Vitalo Conor, Satro Sachi Hokol. জোয়ারাতে 4টা বজাত আহি প্রায় হাতে রান্ধনঘর ভাঙিলে স্কুল ঘর ওয়াল ভাঙিলে গুদাম ঘর নষ্ট করিলে চাউলও খালে আর এটা ঘরের মানে ওয়াল যেটু হেরি হই আছে লোয়াসলি মানে বহাই পালা পহাবলে পরিবেক্ত নাই ওয়াল তো মানে পুরো পুরো হই আছে ওয়াল কেকানে Mohanagori Polton Bazar Nikar Bhagotek Bihog Dingandong Kotna Hongkotito Hose, Sola Para Potor, Etatini Mohila Talika Jui, Otalika to Eke Bari Upor Mohalati Ognikandor Kotna Hongkotito Hoy, Mohalatu Paratia Hisapas in Hotel or Kormosari, Nikafuitoka Bosta, Jue Sani Tore Otalikato, Short Chakito Follow Ognikandor Futopat Kota Honde Prokakora Hose, Ad Konko of Dinir Bapok Bahini Bahane, Juinir Bapito Kore, Polton Bazar Nikar Pagote Panko Ognikandor Kotna Hongkotito Hoy, Ad Konkoi Ognir Bapok Bahini Bahana, he posted Hoy Junior Bapon Korble, Hoy Kompon. Boys hostel আছিলে লড়া বিলাক মানে ওলাই গলা কতে আমি খবর পালো এটা খুমাবলে অল প্রথমে কষ্ট হইছিল তারপর দরজা বন্ধ আছিল তারপর দরজা খোলা গল খুলি উপর এন্ট্রি করা হল টপ ফ্লোরত লাগিছিল কারো এখন হানি বিঘিনি হোয়া নাই এবাৰৰ পৰা সেমি ফাইনেল হ'ব লটাহিলৰ বিহু হামৰাকি লটাহিলৰ বিহু হামৰাকিক লৈ নতুন নিয়ম নিৰ্ধাৰণ কৰিছে গুৱাহাটী বিহু সন্মিলনীয়ে অসমৰ তিনিখন ঠাইত অনুষ্ঠিত হ'ব বাছনি প্ৰতিযোগিতা তেজপুৰ জৰহাট আৰু গুৱাহাটীত হ'ব এই প্ৰতিযোগিতা এই তিনিটা স্থানৰ পৰা পাঁচ গৰাকী কৈ মুঠ 15 গৰাকীক বাছনি কৰা হ'ব বাছনি প্ৰাপ্ত 15 গৰাকী নাচনীয়ে হে অংশ ল'ব পাৰিব সুৰান্ত প্ৰতিযোগিতাত 23 মাৰ্চত তেজপুৰৰ বান থিয়েটাৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব বাছনি প্ৰতিযোগিতা 24 মাৰ্চত জৰহাটৰ জয় হিন্দ থিয়েটাৰত অনুষ্ঠিত হ'ব বাছনি প্ৰতিযোগিতা আনহাতে মার্চত গুৱাহাটীৰ উজান বজাৰৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰত অনুষ্ঠিত হ'ব বাছনি প্ৰতিযোগিতা চলিত বৰ্ষৰ পৰা প্ৰযোজ্য হ'ব নতুন নিয়ম সংবাদ মেল যোগে এই কথা ঘোষণা কৰে গুৱাহাটী বিহু সন্মিলনীয়ে এই বিহু সম্ৰাগীখন যে এই যে এবাৰ যে আমি জায়গা জায়গা যে পাতিবলৈ লৈছো হেইটো হৈছে আমি গাঁও হে আজিকাল বহুত প্ৰতিভা লুকাই থাকে তেওঁলোকৰ প্ৰতিভাবিলাক উলিয়াই আনিবলৈ এই বস্তুটো আসলতে কৰা হৈছে তেওঁলোকে ধৰক এই বিহুৰানী বৰ বিহুতি এবিলাকৰ যদি কৰবাত পুৰস্কাৰ পাইছে তাৰে আপোনাৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব আৰু সময় নিৰ্ধাৰিত হৈছে 10 মিনিট সময় গুলাঘাটৰ বগৰিজেং নৰাগাঁও অঞ্চলত বাঘৰ মুক্ত বিচৰণ দুটা বাঘৰ মুক্ত বিচৰণ আতংকিত অঞ্চল বাকী এখন নতুনকৈ ৰোপণ কৰা চাহ বাগিচাৰ মাজত বাঘ দুটা ৰহৰনিখে বিচৰণ দীৰ্ঘদিনৰ পৰা অঞ্চলটোত গৰু ছাগলী গাহৰি আদি পোহনীয়া জন্তু ভক্ষণ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে নাহৰ ফুটুকে গেটা উল্লেখযোগ্য যে গুলাঘাটত বিগত তিনিটা বৰ্ষত মুঠ আঠটাকৈ বাঘ পিঞ্জৰাবদ্ধ কৰা হৈছিল পুনৰ বাঘ দুটা ধৰিবৰ বাবে বন বিভাগৰ সহযোগত পিঞ্জৰা স্থাপন কৰাত ব্যস্ত হৈ পৰে স্থানীয় ৰাইজ দীৰ্ঘদিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল বন বিভাগৰ সহযোগত পিঞ্জৰা স্থাপন কৰাত এতিয়া ৰাইজ আতংকিত হৈ পৰিছিল ৰাইজ গুলাঘাটৰ বগৰিজেং নৰাগাঁও অঞ্চলত বাঘৰ মুক্ত বিচৰণ